Audio Jungle. যিমান শক্তি আছে মোক তল ফালে হেঁচি দিবা পিছফালে কিন্তু এনেকৈ নাযাবা কিন্তু হা চাওক 1 2 3 দিয়া নাই নাই আৰু বাৰ 1 2 3 দিয়া 1 2 3 নাই নাই হয়তো মোৰ শক্তি লাগা নাই হা তেও কিন্তু বহুত শক্তি দিছে না এই যে কাপড়টো এই কাপড়টো গাত অলপমান টাচ কৰি দিয়া অলপমান ঘূৰি অলপমান মানে কি আমাৰ হয় না এইটো এতিয়া আমাৰ এইটো ইউজ আগৰ নিচিনাকৈ 1 2 3 পুৰা হাসি দিয়া হা দিয়া মোৰো শক্তি লাগছে এই বস্তুটো যেতিয়া ইউজ কৰা হ'ব তেতিয়া সেইজন মানে কি বিচনাত বাগৰি থাকিব নেকি পুৰাৰ নিচিনা দৌৰি থাকিব এতিয়া চাওক আপোনালোকে মাসকলক বচাক ফালে এনেকৈ ঠেলি দিম আৰু তল ফালে মোক দাবাই ৰাখিব পাৰে নোৱাৰে চাওক যিখিনি পাৰে সেইখিনি আৰু ভৰিটোতে এনেকৈ কৰি লওক হা 1 2 3 পাৰা নাই নাহিব আপুনি নোৱাৰে আৰু বৰ চাওক চিধা গেলক হা 1 2 3 পাৰা নাই না পিছৰ আচ্ছা ঠিক আছে এতিয়া এই বস্তুটো আপোনাৰ গাত য'তে হওক এটা টাচত থাকিলে আপুনি গাত লগাই দিলে অলপমান বুলি আহকচোন অলপমান মানে সামান্য কি হয় এতিয়া আগৰ নিচিনা 1 2 3 বাপৰে আহি গৈছে বাৰু ঠিক আছে আপোনাৰ যিমান শক্তি আছে তল ফালে দিব মই যেতিয়া 1 2 3 কম ঠিক আছে 1 2 3 দিয়ক জোৰ তল ফালে পাৰা নাই নাই পিছফালে গৈছে নহয় আৰু এবাৰ চাওকচোন চেষ্টা কৰি চাওক এক ঠাইত গেটত হৈ যেটা দিয়ক সমান কৰি লওক 1 2 3 তো বহুত জোৰ দিছে হয়নে কিন্তু ৰাখিব পৰা নাই পিছুৱাই গৈছে নহয় এতিয়া আপোনাক এই যে এই কাপোৰৰ টুকুৰাটো এই টুকুৰা গাত য'তে হওক লগাই দিলে তাৰমানে গাত টাচ থাকিলে আৰু যিহেতু টাচ থাকিবই এইটো হয়নে নহয় এতিয়া আপোনাৰ কি হয় যিটো ৰেডিয়েশ্যন এইটো আমি মোবাইলৰ পৰা ৰেডিয়েশ্যন পাওঁ টাৱাৰৰ পৰা ৰেডিয়েশ্যন পাওঁ কিমান কি মানে কিমান আৰু মানে তাৰমানে দূষিতটো তাৰমানে প্ৰদূষণটো আছেই নহয় ইয়াৰ পৰা আমাৰ জীৱনটো আস্তে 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 ধ্বংস কৰি পেলাই হয়নে নহয় এতিয়া চাওকচোন আপোনাৰ কেনেকুৱা কি হওক আগৰ নিচিনা কৰক আগৰ নিচিনা দিয়ক 1 আপুনি তলফালে দিব 1 2 3 দিয়ক এতিয়া পাৰিছে অলপ নহয় পাৰিছেনে বহুতখিনি পাইছে কিয় পাৰিছে জানে এই বস্তুটো কিমান গুণ আছে এই বস্তু হয় এই ষ্টেফিটো ব্যৱহাৰ কৰিলে তেওঁ সুস্থ মানুহৰ নিচিনা বিচনাত বাগৰি থাকিব আৰু এটা কথা হৈছে কি মাহেকীয়াটো নিয়মিত কৰিব পেট বিষয়টো বন্ধ কৰিব ইমান ভাল বস্তু এতিয়া দামত আহিল দামটো হৈ আছে এইটোৰ দাম 35 টকা এইটো একবাৰ পিৰিয়ডত 3টা লাগিব 3 পেকেট লাগিব কাৰণ এক দিনত এজনৰ 3টাকৈ বনাব লাগে যেহেতু অফিচত যায়
যিহেতু কলেজত যায় মিনিমাম 2টা লাগে আৰু মিনিমাম 2টা লাগে আৰু নহ'লে মানুহলৈ কথা আছে এইবিলাক এইটো 6 পিচ থাকে 6 পিছত এটাতে কাফি হয়নে এটাতে কাফি হ'ব এইটো বস্তুৰ দাম হৈছে 100 টকা 6 পিচ থাকে 6 পিচ 100 টকা হ'লে এইটো ডিসকাউন্ট প্রাইস থাকিব এইটো 40% ডিসকাউন্ট থাকিব মানে 60 টকা আৰু লগত জিএসটি থাকিব 3 টকা জিএসটি মানে শতকৰা 5 টকা এই হল এটোৰ দাম আৰু এইটো বস্তুটো ইউজ কৰিলে একাউন্টত পইচা আৰু পেটৰ বিষৰ কাৰণে ভাল পেটৰ বিষটো ভালে এই হল আমাৰ স্টাৰ আয়ুৰ্বেদৰ প্ৰডাক্ট প্ৰত্যেকটো বস্তুৰ তাৰ মানে কি এনেকুৱা গুণ আছে পাইলছৰ কাৰণে আপুনি ফুল গ্যাৰান্টি দিয়ক চুলিৰ কাৰণে আপুনি ফুল গ্যাৰান্টি দিয়ক চুলিৰ প্ৰডাক্টটো গ্যাৰান্টি দিব পৰা নাই পকাটো নহয় পকাটো কোন নালাগে খৰাটো গ্যাৰান্টি কৰক আপুনি একদম মানে তাৰ বেলেগকৈ তাই তালু ওলাল হয় নেকি মই মালিকটো নকয় তাৰ নিজৰ তালু চুলি নাই লাজ লগা হৈছিল পাইক লাগে কিন্তু আমাৰ আয়ুৰ্বেদিকৰ পালছত